স্বাস্থ্যমন্ত্রী কেশব মহন্তৰ ভাতৃ ৰাতুল মহন্তৰ দেহাৱসান স্বাস্থ্যমন্ত্রী তথা কলিয়াবৰ বিধায়ক কেশব মহন্তৰ পঞ্চম গৰাকী ভাতৃ ৰাতুল মহন্তৰ দেহাৱসান ঘটিছে তেজপুৰৰ এখন ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত বহুদিন ধৰি তেওঁ চিকিৎসাধীন অৱস্থাত আছিল পৰলোক প্ৰাপ্তি ঘটিছে পঞ্চম গৰাকী ভাতৃৰ আৰু দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ আছিল বুলি কোৱা হৈছে ভাতৃ গৰাকী 45 বছৰীয়া আছিল মাত্ৰ 45 বছৰীয়া ৰাতুল মহন্তৰ অকাল বিয়োগত জন্মস্থান তেলিয়া গাঁওবাসী শোকাহত হৈ পৰিছে তেজপুৰত অনুষ্ঠিত হ'ব অসম চৰকাৰৰ কেবিনেট কাইলৈ অনুষ্ঠিত হ'ব অসম চৰকাৰৰ কেবিনেট আৰু তাৰ পিছত দেওবাৰ আৰু সোমবাৰে অনুষ্ঠিত হ'ব উপায়ুক্ত সন্মিলন উপায়ুক্ত সন্মিলনক লৈ এতিয়া যুদ্ধংদিহি তৎপৰতা শোণিতপুৰ জিলা প্ৰশাসনৰ ৰং খানি ন ৰূপ দিবলৈ চেষ্টা কৰা হৈছে তেজপুৰক ৰাস্তা ঘাট ফুটপাথ সকলো এফালৰ পৰা চিকুণাই তোলা হৈছে এঘাৰ জনৰ পৰা তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব অসম চৰকাৰৰ কেবিনেট আৰু উপায়ুক্ত সন্মিলন প্ৰথম দুয়োটা দিনৰ কাৰ্যসূচীতে উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা তেজপুৰৰ বাটামাৰীত ইতিমধ্যে নিৰ্মাণ সম্পূৰ্ণ হৈ উঠিছে নৱনিৰ্মিত আটক ধুনীয়া তেজপুৰ কনভেনশ্যন সেন্টার আৰু এই কনভেনশ্যন সেন্টারতে তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব কেবিনেট আৰু উপায়ুক্ত সন্মিলন অসম চৰকাৰৰ সকলো মন্ত্ৰী আৰু ৰাজ্যৰ আটাইকেইখন জিলাৰ উপায়ুক্তক তেজপুৰলৈ আদৰিবলৈ সাজু হৈছে এতিয়া শোণিতপুৰ জিলা প্ৰশাসন মুঠতে তিনিটা দিন VIP VVIPৰে গিজগিজাই থাকিব তেজপুৰ বতৰে যদি বিধি পঠালি নিদিয়ে এতিয়া যিটো বতৰ বৰ্তমান হৈ আছে বাকী আমি সম্পূৰ্ণ প্ৰস্তুত পৰহিদিনা 11টা বজাত কেবিনেট ইয়াত হ'ব আৰু অসম চৰকাৰৰ আটাই সকল মাননীয় মন্ত্ৰী ইয়ালৈ আহিব আৰু তাৰ নেক্সট ডে দুদিনীয়াকৈ আমাৰ ইয়াত গোটেই অসমৰ মানে DCবিলাক ইয়ালৈ আহি আছে আৰু DC সন্মিলন ইয়াতে হ'ব প্ৰস্তুতি সম্পূৰ্ণ হৈছে আমি প্ৰায় সাজু আটাইখিনিৰ কাৰণে তিনি বছৰৰ পিছত